8000 9000 পৰা ষ্টাৰ্টিং ওকে এডাল 40000 বুলি কৈছে এডাল 45000 বুলি কৈছে আপোনালোকৰ চিটাহাৰ কালেকচন ইমানেই নে আৰু আছে আৰু আছে ন তো আপোনালোকে দেখুৱাব পাৰে যদি তেখেতসকলৰ কিবা নিজৰ ডিজাইনো আছে তেনেকৈ ডিজাইন দিবও পাৰিব হয় হয় একদম ভেৰাইটিজ কালেকচন আছে এইবিলাক নতুনকৈ আহিছে দেই একদম নতুন কালেকচন পূজা বুলি আহিছে ধৰক এইবিলাকৰ কিমান গ্ৰামকৈ আছে বাৰু 3 গ্ৰামৰ পৰা ষ্টাৰ্টিং হ'ব 3 গ্ৰামৰ পৰা ষ্টাৰ্ট ন আৰু গুৱাহাটীৰ ৰত্নাঞ্জলিত পূজাৰ কাৰণে বাম্পাৰ অফাৰ লৈ আহিছে যদি আপুনি গোল্ডৰ কালেকচন কিনিম বুলি ভাবিছে আৰু আপোনালোকে আহিব গুৱাহাটী এবিসি থকা ৰত্নাঞ্জলিত কি অলংকাৰ নাপায় সকলো ধৰণৰ অলংকাৰ পায় যেনে ধৰক আপুনি আঙুঠি বিচাৰিছে জেন্সৰ যেনে ধৰক লেডিছৰ আঙুঠি বিচাৰিছে চেন বিচাৰিছে নেকলেছ বিচাৰিছে বা আপুনি কাণফুলি বিচাৰিছে বালা খাও বিচাৰিছে আপোনাৰ সীতাহাৰ যদি বিচাৰিছে সীতাহাৰো পাই যাব মানে ফেষ্টিভ সিজন চলি আছে দুৰ্গা পূজা স্পেশাল অফাৰ আছে হয় আপ টু মেকিং চাৰ্জৰ ওপৰত 50% অফ আছে লগত এটা এসিড গিফট আছে এভৰি প্ৰসেস এভৰি গোল্ড ইমানখিনি এমাউন্টৰ ওপৰত বা ইমানখিনি এমাউন্টৰ ওপৰত হেতু নাই এভৰি গোল্ড প্ৰসেসত এটা এসিড গিফট আছে আৰু ভিডিঅ'ত যেটো লাইট ওয়েট দেখা পালে নেকলেছ কম ৰেঞ্জত দেখা পালে লাইট ওয়েটত দেখা পালে দেখাত হেভি লাগিলে হে তেনে ধৰণৰ কিবা অৰ্ডাৰ দিব পাৰে না আপোনালোকক পাৰে এটো আপোনাৰ ভিডিঅ'ত যেটো পালে এটো স্ক্ৰিনশ্বট মাৰি দিলে আমাক ইয়াতে দেখাই দিলে হ'ল যে মোক এটোৱে লাগে সেম টু সেম 100% হেতুৱে আহি যাব আপোনাৰ ওকে মানে অল্ড গোল্ড টু এক্সচেঞ্জ হৈ যাব পুৰণা কোনে যে কাৰবা আছে অলাগতিয়াল কোনে নে আছে হেতুটো এক্সচেঞ্জ হৈ যাব ইয়াতে ধৰক আপোনাৰ যদি গোল্ড যদি আপোনাৰ বেংকত যদি আছে তো ৰিকভাৰি কৰিব পৰা নাই আপুনি আপোনাৰ কোনখিনি ডিটেইলত তেওঁলোকে ৰিকভাৰি কৰি পেলাই আপোনালোকৰ যেটো প্ৰাপ্য আপোনালোকৰ যেটো পোৱা পইচা সেই পইচাটো তেওঁলোকে আপোনালোকক দি দিব মাৰ্কেট ওয়াইজ বেস্ট ভ্যালু দিয়ে আমাৰ ইয়াতে হয় নেকি মাৰ্কেট ওয়াইজ মানে বৰ্তমান যেটো মানে চলি আছে প্ৰাইস আছে হেতু ভ্যালুতে দিব আছে আৰু এটা কথা কতো ধৰক কিছু সংখ্যকে ইয়াৰ পৰা গোল্ডৰ কালেকচন কিনি লৈ গল আজি যেটো ৰেটত কিনিলে ইন ফিউচাৰ তেওঁ যদি এক্সচেঞ্জ কৰিবলৈ যদি আহে তো সেই ৰেটটো পাব নে আজি ৰেটটো প্ৰেজেন্ট ৰেটত প্ৰেজেন্ট ভ্যালু ধৰক ইয়াত বিভিন্ন ধৰণৰ নেকলেছ আছে একদম লাইট ওয়েটৰ পৰা ষ্টাৰ্টিং আছে এইবিলাক লাইট ওয়েটৰ 40000 পৰা 40000 বাপৰে বাপ লাইট ওয়েটত 40000 ৰ নেকলেছ 40000 নেকি হয় এইবিলাক ষ্টাৰ্টিং হ'ব 40000 আৰু এইবিলাকৰ আপোনাৰ সবৰ দামবিলাক বেলেগ হয় যেহেতু ওয়েট বিলাক বেলেগ আছে আপোনাৰ ওয়েট হিচাপে আহিব প্ৰাইসটো ওয়েট হিচাপেহে আহে ন ওকে তো চাওক আপোনালোকক যদি লাগে ধৰক এনে ধৰণৰ নেকলেছ তেতিয়াহলে আপোনালোকে ল'ব পাৰে এডাল 40000 বুলি কৈছে এডাল 45000 বুলি কৈছে কানফুলি নাহে নেকি সবতে নাই কিছুমানত আপোনাৰ আছে কিছুমানত নাই হয় যিবিলাকত নাই আমাৰ ইয়াৰিঙৰ কালেকচনো আছে তেনেকৈ মিলাই ল'ব পাৰিব ওকে আৰু তো আপোনালোকক দেখাইছো চাওক এডাল নেকলেছ ইয়াৰ লগত আপোনালোকে ইয়াৰিং পাই যাব মানে কানফুল পাই যাব এডালৰ লগতো পাব আৰু এডালৰ লগতো পাব আৰু যেনে ধৰণৰ যি পছন্দ হয় আপোনালোকে ল'ব পাৰিব মই প্ৰায় সবখিনি মই আপোনালোকক প্ৰাইস নকওঁ কিয়নো সবৰে প্ৰাইস বেলেগ থাকে সীতাহাৰ এনে কিমানৰ পৰা ষ্টাৰ্ট হৈছে একেবাৰে লাইট ওয়েট আছে 130000 টকা 130000 হয় তো 130000 পৰা ষ্টাৰ্ট আৰু সীতাহাৰ মই কালেকচনটো দেখাই দিছো চাওক যেটো আপোনালোকৰ কালেকচন পছন্দ হয় তো হেতুৱে ল'ব পাৰে আৰু প্ৰাইসটো তেওঁলোকৰ ষ্টাৰ্ট হৈছে 130000 পৰা ন কিমানৰ পৰা ষ্টাৰ্ট হৈছে এইবিলাক তেনেকৈ 1,80,000 2 লাখ তেনেকুৱা হয় সবৰে ওয়েট বিলাক বেছি আছে এডাল অকমান হেভি আছে হয় তো আপোনালোকৰ সীতাহাৰ কালেকচন ইমানেই নে আৰু আছে ন তো আপোনালোকে দেখুৱাব পাৰে যদি তেখেতসকলৰ কিবা নিজৰ ডিজাইনো আছে তেনেকৈ ডিজাইন দিবও পাৰিব হয় মানে তেওঁৰ যেটো ডিজাইন মানে লৈ আহিব সেই ডিজাইনৰ মতে আপোনালোকে বনাই দিব নে নেকি বনাই দিব না বনাই দিলে কিমান দিনৰ ভিতৰত দিয়ে আপোনালোকে 15-20 দিন তেনেকুৱা লাগিব আৰু 15-20 দিন ধৰক আৰু আপোনালোকে কৈছিলে যে তেওঁলোকে উলিয়াই দেখাই নিদিয়ে কিন্তু চাওক আপুনি এডাল ল'ব গতিকে আপোনাক আকৌ 20 ডাল দেখুৱাবলৈ গ'লে তো এটা মানে টাইম লাগে ন আৰু বিভিন্ন ধৰণৰ কাস্টমাৰো থাকে গতিকে মানে মই দেখুৱাই দিছো আপোনালোকক ইয়াতে ভিডিঅ'তে ইয়াৰ পৰা যদি কিবা যদি কালেকচন আপোনালোকৰ যদি পছন্দ আছে তো স্ক্ৰিনশ্বট মাৰি তেওঁলোকক দেখুৱাব তেওঁলোকে আপোনালোকে সেইডালে উলিয়াই দেখুৱাই দিব ধুনীয়া কালেকচন আহিছে পূজা বুলি একদম মস্তি কালেকচন আহিছে দেখিছে আপোনালোকে কি কলে একেবাৰে নতুন কালেকচন এটা নতুন কালেকচন পূজা বুলি আহিছে নেকি হয় পূজা বুলি আহিছে পূজা বুলি একদম নতুন কালেকচন আহিছে চাওক যেহেতু বিয়াৰ সিজন চলি আছে তো যদি আপোনালোকে মানে ভাল কালেকচন বিচাৰিছে সীতাহাৰৰ তেতিয়াহলে আপোনালোকে ইয়াৰ পৰাই আপোনালোকে পছন্দ কৰি ল'ব পাৰে মই খুব ধুনীয়াকৈ ভিডিঅ'ত দেখুৱাই দিছো চাওক দেখিছে একদম মস্তি লাগিছে এয়া সীতাহাৰবিলাক দেখিছে আপোনালোকে মই ধুনীয়াকৈ দেখাই দিছো যিডালে পছন্দ হয় সেইডালে স্ক্ৰিনশ্বট মাৰি আনি আপোনালোকে দেখুৱাব আৰু বাইদেউ আপোনালোকক দেখুৱাই দিব সেইডালে বা যি কি নহওক এইখিনি সীতাহাৰ কালেকচন এনে ধৰক আপোনাৰ কাণফুলি খাৰু সেইবিলাক কালেকচনটো আছে চাগে সেইবিলাক অকণমান দেখাই দিব নেকি ওকে বিভিন্ন ধৰণৰ খাৰু কালেকচন আছে যেনেকৈ লাগে আপোনালোকক তেনেধৰণে আপোনালোকে কালেকচন ল'ব পাৰে দেখিছে তো এইফালে আছে আপোনাৰ আৰু এটা মই বস্তু দেখাওঁ চাওক বেবী খাৰু দেখাইছো লগতে বালাও আছে বালা সেট বাইদেউ যেহেতু আপোনাৰ বালাবিলাকৰ এনে কিমানৰ পৰা ষ্টাৰ্টিং হৈছে আমাৰ একদম লাইট ওয়েটৰ পৰা আছে 1,20,000 পৰা হ'ব ওকে আৰু বেবী খাৰুবিলাক বেবীটো আপোনাৰ 40,000
হয় 50000 তেনেকুৱা আহিব তেনেকুৱা পৰা আছে ন আৰু পিওৰ গোল্ড একদম পিওৰ গোল্ডৰ ওকে এইটো পিওৰ গোল্ডৰ বেবি খাৰু দেই যদি লাগে তো আপোনালোকে ল'ব পাৰে খুব ধুনীয়া লাগিছে এই ল'ৰা ছোৱালীটো কথা নাই বেবি নাই ল'ৰা ছোৱালী বুলি কথা নাই সবে পিন্ধিব পাৰে ন বেবি এনে কেনেকুৱা প্ৰাইস এইযোৰ আপোনাৰ শাখা হয় শাখাটো আপোনাৰ হয় হয় এটো আপোনাৰ 45000 মান আহিব এইযোৰ 45000 তো আৰু এইবিলাকৰ এটো আপোনাৰ পলা হয় এইযোৰ আপোনাৰ ষ্টাৰ্টিং আমাৰ 20000 ৰ পৰা হয় যেহেতু এটো অকমান হেভি আছে তো এটোৰ প্ৰাইসটো বেছি হ'ব 20 কিমান বুলি ক'লে 20000 মান আহিব 20000 হয় তো এইবিলাক 20000 ৰ পৰা আপোনালোকে পাই যাব দেখিছে 20000 ৰ পৰা পাব আৰু এইবিলাকৰ এনে ৰেট বিলাক কেনেকুৱা এইবিলাক খাৰু এইবিলাক 150 180 150 180 ন আপোনালোকে আহিব ফিজিক্যালি চাই ল'ব তাৰ পিছত আপোনালোকে পাৰচেজ কৰিব লগতে ওয়েটটো আপোনালোকক ওয়েটটো জুখি মেলি দিব আৰু যিকি নহওক এখিনি আছে কালেকচন খাৰু কালেকচন দেখুৱাই দিছো গোটেইখিনি দেখিছে এইবিলাকৰ এনে ষ্টাৰ্টিং কেনেকুৱা এইবিলাকৰ ষ্টাৰ্টিং আপোনাৰ 25000 27000 তেনেকুৱা হ'ব 25 27000 ওকে নে ষ্টাইলৰ আছে দেই এইবিলাক তো ঠিক আছে তো দেখুৱাইছো আপোনালোকক যে জেন্সৰ আঙঠি আৰু বহুতে ধৰক জেন্সৰ আঙঠিৰ কাৰণে কমেন্ট কৰিছিলে আৰু জেন্সৰ যদি কালেকচন লাগে তেতিয়াহ'লে আঙঠিৰ ভিতৰত তেতিয়াহ'লে ইয়াত আপোনালোকে ল'ব পাৰিব চাওক মই প্ৰথমতে দেখাই দিছো এয়া হৈছে লেডিজ আঙঠি এখিনি লেডিছৰ হয় এটা লেডিজৰ এখিনি জেন্সৰ নে জেন্সৰ এনে ধৰক ওয়েট বিলাক কেনেকুৱা থাকে আঙঠি আপোনাৰ 1.5 ৰ পৰা ষ্টাৰ্টিং হয় আমাৰ জেন্সৰ ৰিং বিলাক হয় সবৰ সমান ওয়েট নে বেলেগ ওয়েট আছে সবৰে বেলেগ আছে ন বেলেগ ওয়েটৰ আছে আপোনালোকক যেনেকুৱা মানে ওয়েটৰ লাগে তেনেকুৱা ওয়েটৰ আপুনি আঙঠি ল'ব পাৰিব আৰু ভেৰাইটিজ ডিজাইন আছে চাওক না আপুনি ডিজাইনে নিবিচাৰক কি আঙঠি সকলো ডিজাইনৰ পাই যাব নতুন কালেকচন আহিছে ন মানে পূজা বুলি আহিছে ওকে পূজা বিয়া ঠিক আছে আৰু এটো জেন্সৰে হয় চাগে ওকে চাওক খুব ধুনীয়া আৰু মানে আপোনাৰ দেখিছেনে কিমান গপচ আঙঠি বিলাক দেখিছে মই আপোনালোকক দেখাই দিছো তো ওয়েটৰ ওপৰত প্ৰাইসটো হয় তো এনেকে প্ৰাইসটো কৈ দিব নোৱাৰে এটো জুখিব তাৰ পিছতহে প্ৰাইসটো আহিব আপোনালোকে আপোনালোকে জুখি মেলি প্ৰাইসটো আপোনালোকে জানি ল'ব বা যদি ল'ব বিচাৰে তেনেকে ল'ব পাৰিব এতিয়া কথা হ'ল আপোনাৰ ধৰক এটো লেডিজ আঙঠি তো এইবিলাকতো ওয়েট কিমান মান আছে এইবিলাকৰ যেটো ডাঙৰ বিলাক এটা আপোনাৰ আছে 4.71 ওকে আৰু এনে ধৰক সৰু আঙঠি এটা কিমান থাকে আপোনাৰ আমাৰ 1.5 গ্ৰামৰ পৰা আহিব বা 1.2 1 গ্ৰামৰ অকমান বেছি তেনেকুৱাৰ পৰা ষ্টাৰ্টিং হয় মানে একদম ধৰক একদম মানে লাইট ওয়েটত কিমান গ্ৰাম থাকে একদম লাইটত হলে আপোনাৰ 1 গ্ৰাম আহিব 1 গ্ৰাম আহিব ন তো 1 গ্ৰামৰ সেই ওয়েট পইচাটো সেই তেনেকুৱাই হ'ব যেহেতু আপোনাৰ ৰেটটো সদায় বেলেগ হৈ থাকে তো দেখিছে এয়া হৈছে লেডিজ কালেকচন আঙঠি আৰু এইবিলাক আপোনাৰ মংগলসূত্ৰ ৰকেট হয় এটো মংগলসূত্ৰ লকেট ন এইবিলাকৰ ওয়েট কেনেকুৱা এটো এতিয়া আছে 7.32 ওকে আৰু এইবিলাক লকেট এটো আপোনাৰ 3 গ্ৰাম আছে আপোনাৰ আমাৰ যেটো লকেট আছে এইবিলাক আমাৰ বেবি লকেট বিলাক একদম আপোনাৰ 0.5 0.6 তেনেকুৱাৰ পৰা ষ্টাৰ্টিং ওকে 0.81 ওকে এটো ন বেবি লকেট ওকে এটো বেবি লকেট ওকে আৰু এইফালে আপোনাৰ কানফুলি হয় কানফুলি এনে ওয়েট বিলাক কেনেকুৱা থাকে বাৰু কানফুলি আপোনাৰ 1 গ্ৰামৰ তলৰ পৰা আছে 1 গ্ৰামৰ তলৰ পৰা তো 1 গ্ৰামৰ তলৰ হলে ধৰক আপোনাৰ মানে 10000 12000 মানে পাইব চাগে মেবি আপোনাৰ কমতে আহিব তাতে কমতে আহিব নেকি বাপৰে বাপ 9000 মানত চাগে পাই যাব চাগে 8000 9000 ৰ পৰা ষ্টাৰ্টিং ওকে মানে 1 গ্ৰামৰ তলত হলে ওকে তো এই চাওক এখিনি হৈছে আপোনাৰ কানফুলি দেখাইছো যদি সৰু ল'ৰা ছোৱালী কানফুলি লাগে তো সৰু ল'ৰা ছোৱালী পাব এখিনি আছে আপোনাৰ কইনা সকলৰ কাৰণে এখিনি কইনা হয় মানে ধৰক যিসকলে এতিয়া ধৰক বিয়া সোমাব আৰু তেওঁলোকৰ কাৰণে তো যদি আপোনালোকে যদি মানে কইনাক দিবলগীয়া আছে তেতিয়াহ'লে এনে ধৰণৰ আপোনালোকে কালেকচন দিব পাৰে একদম ভেৰাইটিজ কালেকচন আছে এইবিলাক নতুনকৈ আহিছে দেই একদম নতুন কালেকচন পূজা বুলি আহিছে ধৰক এইবিলাকৰ কিমান গ্ৰামকৈ আছে বাৰু 3 গ্ৰামৰ পৰা ষ্টাৰ্টিং হ'ব 3 গ্ৰামৰ পৰা ষ্টাৰ্ট ন 3 গ্ৰাম আছে এটো 3 গ্ৰাম আছে ন দেখাত কিন্তু বহুত ডাঙৰ লাগে ন ওয়েটটো বহুত থকা যেন লাগে কিন্তু এটো 3 গ্ৰাম হে কিন্তু আপোনাৰ কইনা কালেকচন কানফুলি আৰু এইবিলাক টপ নেকি হয় এইবিলাক আপোনাৰ ৰেগুলাৰ ইউজৰ কাৰণে ন ৰেগুলাৰ ইউজৰ কাৰণে ধৰক এইবিলাকৰ কিমান আছে ওয়েট এইযোৰ আছে আপোনাৰ 1.41 ওকে এটা আপোনাৰ এইযোৰ আছে 0.8 1 গ্ৰামতকৈ তলত আছে গিফট দিব বিচাৰে মানে গিফটৰ কাৰণেও ভাল হ'ব গিফটৰ কাৰণে তো মানে 8000 9000 মানত দিব পাৰিব মানুহ ওকে যি কালেকচন লাগে মানে ইয়াত মানে আপোনালোকে এভেইলেবল কালেকচন পাব